কোনোদিনে অসমীয়া ভাষাটো নকয়, অসমীয়া বিহুটো কিন্তু তেওঁলোকে পালন নকৰে। শৰ্মা অৰ্থাৎ আজি তাৰিখটোতে এটা অজ্ঞাত সংগঠনে সুভোজ বিশ্বাস নামৰ এজন ব্যক্তিৰ নেতৃত্বত আহি চিলাপথাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ কাৰ্যালয়ত প্ৰৱেশ কৰি চিলাপথাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ যি আমাৰ শ্বহীদবেদী, সেই শ্বহীদবেদী আমাৰ ভাঙি তেওঁলোকে তছনছ কৰিছিল। ইয়াৰ উপৰিও সুদামনা ডক্টৰ ভূপেন হাজৰিকাই হওক, জ্যোতিপ্ৰসাদ আগৰৱালাই হওক, তেওঁলোকৰ প্ৰতিচ্ছবিসমূহ তেওঁলোকে ফালি ছিঙি তেওঁলোকে পেলাই দিছিল, ফালি ছিঙি পেলাই দিছিল। ইয়াৰ উপৰিও আমাৰ জাতীয় যি স্বাভিমানৰ গামোচা, সেই গামোচাখনো তেওঁলোকে ফালি ছিঙি তছনছ কৰিছিল, ভৰিয়াই মোহাৰি তেওঁলোকে পেলাই দিছিল। সেই দিন ধৰি আমি সদৌ ধেমাজি জিলা ছাত্ৰ সন্থাই চিলাপথাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত সংকল্প দিৱস কাৰ্যসূচী আমি আয়োজন কৰোঁ। যিহেতু আমি এটা কথা এটা বাৰ্তা ইয়াৰ পৰা প্ৰেৰণ কৰিব বিচাৰোঁ যে আমি সদৌ অসম ছাত্ৰ সন্থা, আমি কোনো জাতি জনগোষ্ঠী আমি বিৰোধী নহয়, সকলো জাতি জনগোষ্ঠী আমি সমিতিতে আমি আমাৰ আমাৰ কাম কাজ আমি কৰি যাওঁ। কিন্তু এই সংকল্প দিৱসৰ কাৰ্যস্থলীৰ পৰা আমি এটা কথাই আমি পুনৰবাৰ সকিয়াই দিছোঁ যে বহিৰাগত অপশক্তিৰ অসমত যে কোনো স্থান নাই, সেই স্থান নাইকিয়াৰ কাৰণে আমি সংকল্প দিব যে বহিৰাগত অপশক্তিয়ে যে পুনৰবাৰ আমাৰ এই সাতাম পৰীক্ষা ঐক্য যি সম্বন্ধ আছে, সেই সম্বন্ধ যে কুঠাৰঘাত কৰিব নোৱাৰে, তাৰ বাবে আমি সংকল্প কাৰ্যসূচী আমি প্ৰতি বছৰে আমি পালন কৰি আহিছোঁ। এই বছৰ আমি চিলাপথাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ কাৰ্যালয়ত এই সংকল্প দিৱস কাৰ্যসূচী আয়োজন কৰিছোঁ। ইয়াৰ লগে লগে সেই সময়ত যেতিয়া নেকি আপোনাৰ সুভোজ বিশ্বাসৰ নেতৃত্বত আহি এই সংগঠনটোৱে যিসকল আমাৰ কাৰ্যকলাপ পৰিলে, তাৰ পাছতেই অসমৰ তদানীধীন অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিৰ্দেশত এটা বিধায়িনী দল আহি চিলাপথাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ কাৰ্যালয়ত প্ৰৱেশ কৰিছিল। প্ৰৱেশ কৰি তেওঁলোকে কৈছিল যে শ্বহীদ বেদীটো তেওঁলোকে পুনৰ নিৰ্মাণৰ প্ৰতিশ্ৰুতি দিছিল। ইয়াৰ উপৰিও সুদামনা ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তি নিৰ্মাণৰ কথা কৈছিল, ৰূপক জ্যোতিপ্ৰসাদ আগৰৱালাৰ প্ৰতিমূৰ্তি নিৰ্মাণৰ কথা কৈছিল। কিন্তু আজি ছটা বছৰ উকলি গ'ল, অৰ্থাৎ এটা আজি দিন ধৰি এছৰ পৰা শিলো এটা বালিও কিন্তু চিলাপথাৰ মুখ্য কাৰ্যালয়ত নপৰিল। তাৰ কাৰণে এইখন চৰকাৰক আমি ধিক্কাৰ জনাইছোঁ, এইখন চৰকাৰ যে মিছলীয়া চৰকাৰ, ঠগবাজী চৰকাৰ ইতিমধ্যে কিন্তু তাৰ প্ৰমাণ হৈছে। 2023 ছয় মাৰ্চ 2017 চনৰ আজিৰ দিনটোতে চিলাপথাৰ অঞ্চলৰ কাৰণে, সমগ্ৰ অসমৰ কাৰণে এটা কলা দিন। সেই কলা দিনটোৰ পৰিণতিত আমাৰ স্বাভিমান, অসমীয়া জাতিৰ স্বাভিমান শ্বহীদ বেদীত কুঠাৰঘাত, লগতে শ্বহীদ ভৱনত তেওঁলোকে আক্ৰমণ, লগতে যি আমাৰ স্বাভিমান গামোচা ফালি পেলাইছিলে জ্যোতিৰ বিষ্ণু ভূপেন হাজৰিকাৰ তেওঁ প্ৰতিষ্ঠা ফালি দলিয়াই পেলাইছিলে। সেই সময়ত আমাৰ জনগোষ্ঠীয় যিবিলাক পৰম্পৰা, সেই পৰম্পৰাত তেওঁলোকে মন্দিৰত তেওঁলোকে আক্ৰমণ কৰিছিলে। তেনেকুৱা এটা দিন পুনৰ যাতে ঘূৰি নাহে, সেই ঘূৰি নহাৰ প্ৰতিশ্ৰুতিৰে সেই সংকল্পৰ আগত ৰাখি আজি চিলাপথাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত সদৌ ধেমাজি জিলা ছাত্ৰ সন্থাৰ সংকল্প দিৱস 2017 চনৰ 6 মাৰ্চৰ সেই ঘটনাৰ পিছত, যেতিয়া তদানীতন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নেতৃত্বাধীনৰ চৰকাৰখনৰ 9 জনীয়া এটা বিধায়িনী দল চিলাপথাৰত উপস্থিত আহি তেওঁলোকে প্ৰতিশ্ৰুতি দিছিলে যে আপোনালোকক প্ৰতিশ্ৰুতি, কিন্তু প্ৰতিশ্ৰুতি হৈ ৰ'ল, তেওঁলোকৰ সেই প্ৰতিশ্ৰুতি পূৰণ আজি পৰ্যন্ত নাই। 6টা বছৰ উকলি গ'ল, কিন্তু তেওঁলোকৰ প্ৰতিশ্ৰুতি হৈ ৰ'ল। তেনেকুৱা ধৰণৰ মিথ্যাচাৰী চৰকাৰ, সেই মিছা কথা কোৱা চৰকাৰ আমাক নালাগে। তেওঁলোকে যি প্ৰতিশ্ৰুতি দিছিলে সেই প্ৰতিশ্ৰুতি কিন্তু আমাক পূৰণ কৰাত আমাক সহযোগ লাগে। তেনেকুৱা ধৰণৰ মিথ্যাচাৰী চৰকাৰ আমাক নালাগে। সেনেকুৱা ধৰণৰ মিথ্যাচাৰী চৰকাৰ, দিলীপ পালৰ নেতৃত্বাধীন 9 জনীয়া বিধায়িনী দলৰ যি চৰকাৰ, তেওঁলোকে শ্বহীদ বেদী নিৰ্মাণ কৰিব, তেওঁলোকে শ্বহীদ ভৱন নিৰ্মাণ কৰিব, তেওঁলোকে ক্ৰীড়াখণ্ড ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তি, কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ প্ৰতিমূৰ্তি, ৰূপক জ্যোতিপ্ৰসাদ আগৰৱালাৰ প্ৰতিমূৰ্তি তেওঁলোকে নিৰ্মাণ কৰাৰ যিটো প্ৰতিশ্ৰুতি, সেই প্ৰতিশ্ৰুতি তেওঁলোকে পালন কৰি নেদেখুৱালে। সেই তেওঁলোকৰ এই মিথ্যাচাৰিতাক তেওঁলোকে আমি কেতিয়া, তেওঁলোকে মিথ্যাচাৰিতাৰ পৰা সঁচালৈ পৰিৱৰ্তন হ'ব আমি নাজানো। সেই 6টা বছৰ উকলিলে আমি পুনৰবাৰ আজি এই সংকল্প দিৱসৰ এই বাকৰিৰ পৰাই তেওঁলোকক এটা অনুৰোধ, অৰ্থাৎ দাবী জনাব বিচাৰিছোঁ যে তেওঁলোকৰ যি প্ৰতিশ্ৰুতি দিছিলে প্ৰতিশ্ৰুতি তেওঁলোকে